নমস্কাৰ আমি আমাৰ তৃতীয় ভিডিঅটোত গুগল ক্লাছৰুমৰ সহায়ত কিদৰে আমাৰ ছাত্ৰ-ছাত্ৰীসকলক মূল্যাংকন কৰিম বা মূল্যায়ন কৰিম সেই বিষয়ে আমি আলোচনা কৰিম আসলে মূল্যায়ন কি বা ইভালুয়েশ্যন কি মূল্যায়ন বা ইভালুয়েশ্যন হ'ল এটা প্ৰক্ৰিয়া যাৰ সহায়ত আমি আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ কৰ্মসমূহক ভ্যালু দিব পাৰোঁ বা মূল্য দিব পাৰোঁ সাধাৰণতে আমি মূল্যায়ন বা মূল্যাংকন আমি নম্বৰৰ সহায়েৰেই জোখোঁ কিন্তু মূল্যায়ন যেতিয়া আমি বহল অৰ্থত চাওঁ মূল্যায়ন কিন্তু অকল নম্বৰেই নহয় তাত ভাল বেয়াখিনিও দেখাই দিয়া এজন শিক্ষকৰ কৰ্তব্য মূল্যায়ন সাধাৰণতে দুই ধৰণৰ থাকে এটা হ'ল ফৰ্মেটিভ ইভালুয়েশ্যন আৰু এটা হ'ল ছামেটিভ ইভালুয়েশ্যন আপুনি যেতিয়া ক্লাছত পঢ়ুৱাই থাকে ক্লাছত পঢ়ুৱাৰ মাজতেই কিন্তু আপুনি কেতিয়াবা আপোনাৰ ছাত্ৰ-ছাত্ৰীসকলক কিছুমান প্ৰশ্ন সোধে সেই প্ৰশ্ন সোধাৰ মুখ্য উদ্দেশ্য কি আপুনি যিখিনি পঢ়াই আছে সেইখিনি ছাত্ৰ-ছাত্ৰীসকলে বুজি পাইছেনে নাই সেইখিনি জানাই আমাৰ মুখ্য উদ্দেশ্য বা তেওঁলোকে যিখিনি বুজি আছে সেইখিনি শুদ্ধ পথত গৈছেনে নাই বা শুদ্ধ ডাইৰেকশ্যনত গৈছেনে নাই সেইখিনি আমি জানিব পাৰোঁ ফৰ্মেটিভ ইভালুয়েশ্যনৰ জৰিয়তে ছ' ফৰ্মেটিভ ইভালুয়েশ্যন হ'ল আপুনি যিটো আপোনাৰ যেতিয়া শিক্ষণ প্ৰক্ৰিয়াটো চলি থাকে সেই শিক্ষণ প্ৰক্ৰিয়াটো চলি থকাৰ মাজতেই আপুনি যিখিনি মূল্যায়ন কৰি যায় সেইখিনি হ'ল ফৰ্মেটিভ ইভালুয়েশ্যন আৰু আনটো যিটো ইভালুয়েশ্যন সেইটো হ'ল ছামেটিভ ইভালুয়েশ্যন ছামেটিভ ইভালুয়েশ্যন সাধাৰণতে আমি আমাৰ শিক্ষণ প্ৰক্ৰিয়াটো শেষ হোৱাৰ পিছত আমাৰ ছাত্ৰ-ছাত্ৰীসকলে কিমানখিনি আয়ত্ত কৰিব পাৰিছে তাৰ বিচাৰ কৰা হয় ছামেটিভ ইভালুয়েশ্যনৰ জৰিয়তে সাধাৰণতে আমাৰ বছৰেকীয়া পৰীক্ষাসমূহ বা টেষ্টসমূহ বা আমাৰ ছয়মাহিলী পৰীক্ষাসমূহ এইখিনিক আমি ছামেটিভ ইভালুয়েশ্যন বুলি ক'ব পাৰোঁ এটা গুগল ক্লাছৰুমতো আমি ইভালুয়েশ্যন কৰাটো বহুত দৰকাৰী ক্লাছৰুমত যিটো ট্ৰেডিশ্যনেল ক্লাছৰুম তাতে আপুনি লগে লগে ক'ব পাৰে ষ্টুডেণ্টক সন্মুখতেই ক'ব পাৰে কিবা ভুল দেখিলে বা কিবা তেওঁলোকে ভুল ক'লে কিন্তু ইয়াত আমি কেনেকৈ ক'ম সেই বিষয়ে আহক আমি আলোচনা কৰোঁ এতিয়া আমি এই এছাইনমেণ্টসমূহ দিয়াৰ পিছত সেইখিনিৰ আমি মূল্যায়ন কৰিব লাগিব ইতিমধ্যে আমি এছাইনমেণ্ট দিছিলোৱে ষ্টুডেণ্টসকলে এছাইনমেণ্ট জমা দিয়াৰ পিছত কেনেকৈ আহে সেইটো মই দেখাব বিচাৰিছোঁ এইটো মই পি জি ছেকেণ্ড ছেমিষ্টাৰত ষ্টুডেণ্টক এছাইনমেণ্ট দিছিলোঁ ইয়াতে চাব 39 ষ্টুডেণ্টৰ ভিতৰত 34 ষ্টুডেণ্টে ইতিমধ্যে ছাবমিট কৰিছে আৰু 5 ষ্টুডেণ্টে এতিয়াও ছাবমিট কৰিব বাকী আছে আমাৰ এছাইনমেণ্টৰ মুখ্য উদ্দেশ্য হ'ল যে ষ্টুডেণ্টসকলে যিখিনি ছাবমিট কৰিছে তাত তেওঁলোকৰ ভালখিনি বেয়াখিনি ক'ৰবাত যদি কনফিউজন আছে বা ক'ৰবাত যদি ভুল আছে সেইখিনি আমি কিন্তু দেখুৱাই দিব লাগিব ক্লাছৰুমত সেইখিনি আপুনি লগে লগে দেখুৱাই দিব পাৰে কিন্তু ইয়াতেও আপুনি দেখুৱাব পাৰে সেইটো আমি কেনেকৈ দেখুৱাম আপুনি যিগৰাকী ষ্টুডেণ্টৰ এছাইনমেণ্ট মূল্যায়ন কৰিব বিচাৰিছে তেওঁ ছাবমিট কৰা ফাইলটো আপুনি প্ৰথমে খুলি ল'ব খুলি লোৱাৰ পিছত আপুনি যেতিয়া পঢ়িব পঢ়াৰ পিছত ধৰক আপোনাৰ লাগিলে যে কোনোবা এটা পইণ্ট ক্লিয়াৰ হোৱা নাই বা তাত নতুন বস্তু এড কৰিবলগীয়া আছে বা সেইটো বহুত ইউনিক পইণ্ট হৈছে খুব ধুনীয়াকৈ লিখিছে তেতিয়া আপুনি তাত কিন্তু কমেণ্ট দিয়াটো বহুত দৰকাৰী কাৰণ আপোনাৰ কমেণ্টে ষ্টুডেণ্টক উৎসাহিত কৰিব পাৰে বা তেওঁলোকৰ যিখিনি কনফিউজন ৰৈ গৈছে সেইখিনি কিন্তু ক্লিয়াৰ কৰি দিব পাৰে এতিয়া আমি কেনেকৈ কমেণ্ট দিম তাৰ বাবে আপুনি কি কৰিব যিটো পইণ্টত আপুনি কমেণ্ট দিব বিচাৰিছে সেইখিনি ছিলেক্ট কৰিব ছিলেক্ট কৰাৰ পিছত আপুনি চাব আপোনাৰ ৰাইট ছাইডে প্লাছ ছাইন এটা আহিব তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত তাত আপুনি কমেণ্ট কৰিব পাৰিব ভাল বেয়া আপুনি যি বিচাৰে সেইখিনি কমেণ্ট কৰাৰ পিছত পোষ্ট কৰিব পাৰিব এইফালে চাব এইফালে মই এছাইনমেণ্টটো দিছিলোঁ 30 মাৰ্কৰ ভিতৰত
30ৰ ভিতৰত সো 30ৰ ভিতৰত কিমান পাব হেইটো মই লিখি দিব পাৰো কিবা যদি প্ৰাইভেট কমেন্ট মই দিব বিচাৰো দিব পাৰো আৰু ষ্টুডেণ্টক মই ৰিটৰ্ণ কৰিব পাৰো ৰিটৰ্ণ কৰাৰ পিছত তেওঁলোকে গম পাব মই কি কি কমেন্ট দিছো বা মই কি কি সাজেশ্বন প্ৰভাইড কৰিছো ঠিক তেনেকে আপুনি বিভিন্ন ধৰণৰ যিখিনি ক্লাছৱৰ্ক দিছে সেইখিনি কিন্তু আপুনি কি কৰিব পাৰে ইভালুয়েট কৰিব পাৰে এইটো যিটো আমি উদাহৰণ দিলোঁ সেইটো আছিলে এছাইনমেণ্টৰ যদি আপুনি কুৱেশ্যন দিছে এটা পাৰ্টিকুলাৰ কুৱেশ্যনটো দিয়াৰ পিছত কি হয় ষ্টুডেণ্টবিলাকে তাতে আনচাৰসমূহ দিব আপুনি কিন্তু লগে লগে তাত আপোনাৰ কমেণ্টসমূহ দিব পাৰে ধৰক মই ইয়াতে এটা পাৰ্টিকুলাৰ কুৱেশ্যন এটা মই দিছোঁ ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰীৰ ওপৰত মই আগতে মেটেৰিয়েলসমূহ দি লৈছোঁ তাৰপিছত মই ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী দিছোঁ ছ' এই ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰীৰ মই প্ৰথমে তেওঁলোকক দিব দিছিলোঁ যে ইয়াতে আমি কি কি পাইছোঁ ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী ছ' ষ্টুডেণ্টসমূহে ইয়াতে কমেণ্ট কৰিব পাৰে মই ফিডবেক দিব পাৰোঁ আৰু ষ্টুডেণ্টে ইজনে সিজনকো কমেণ্ট দিব পাৰে অকল আমি কুৱেশ্যন আনচাৰেই নহয় আমি কেতিয়াবা কিছুমান বেলেগ উপায়েৰেও এছেছমেণ্ট কৰিব পাৰোঁ ষ্টুডেণ্টক যেনেকৈ আমি তেওঁলোকৰ পৰা ভিডিঅ' লেকচাৰ বিচাৰিব পাৰোঁ আমি যেনেকৈ দিব পাৰোঁ তেওঁলোকেও কিন্তু ভিডিঅ' দিব পাৰে মই ইয়াতে দিছিলোঁ ষ্টুডেণ্টক ভিডিঅ' এটা প্ৰভাইড কৰিব কৈছিলোঁ প্ৰথমে মই ভিডিঅ' লেকচাৰ এটা দিছোঁ তাৰপিছত তেওঁলোকক ইয়াতে ভিডিঅ'সমূহ ছাবমিট কৰিব দিছোঁ এয়া চাওক তেওঁলোকে বেছিভাগেই জমা দিছিলে কিন্তু মই ৰিটাৰ্ণ কৰিছোঁ ভিডিঅ'সমূহ আমি তেনেকৈ পাব পাৰোঁ বা আমি সেইটো মূল্যায়ন কৰিব পাৰোঁ ঠিক তেনেকৈ এম চি কিউৰ কাৰণে তাত অলৰেডি আপোনাৰ যিখিনি মাৰ্কছ থাকিব বা নাম্বাৰ থাকিব সেইখিনি দিয়াই থাকিব আমি ইয়াতে অ'পেন কৰি ল'ব পাৰোঁ ষ্টুডেণ্টে এইটো অ'পেন কৰাৰ পিছত তেওঁলোকে এম চি কিউ ফৰ্মখন খুলি শুদ্ধ আনচাৰসমূহ বিচাৰি ছাবমিট কৰিলে হ'ল আৰু তাত তেওঁলোকৰ কিমান নাম্বাৰ পাইছে বা কিমান স্ক'ৰ কৰিছে সেইটো আহি যাব এইখিনি হ'ল মই নিজে যিখিনি শিকিছোঁ বা মই নিজে যিখিনি বিচাৰি পাইছোঁ সেই হিচাপত মই কৰা মূল্যায়ন আপোনালোকেও ইয়াতে এক্সপ্ল'ৰ কৰক আপোনালোকেও চাওক আৰু বেলেগ বেলেগ ধৰণে ইভালুৱেট কৰিব পাৰিব মোৰ বিশ্বাস আজি আমি যিখিনি আলোচনা কৰিলোঁ আশা কৰিছোঁ সেইখিনি আপোনালোকক বহুতখিনি সহায় কৰিব ধন্যবাদ।